हाय लोगोफोर आं ललित बसुमतारी आं दिनै दथि खेबनि थाखाय स्कुटि बाइकनि गेजेराव आं स्कुटि लानो फैदों नैबे दथि खेब आंनि स्कुटि लानाय बिदिनो बाइक आरो स्कुटिनि गेजेराव नैबे स्कुटिया जाबाय आंनि दथि खेबनि स्कुटि दायो आंनि गोसोजों सायख'नो नागिरदों आं स्कुटि आं नै स्कुटिखौ मोजां मोनबाय डिउ स्टेन्डार नायदों दुनिया डिजाइननि डिउ स्टेन्डार মই এইটো কালাৰৰ ডিউ ষ্টেণ্ডাৰটো বহুত ভাল লাগিছে তাৰ কাৰণে এইটো ল'ব বিচাৰিছোঁ মই বহুত বাইক আৰু স্কুটি কিনিলোঁ এইটো হ'ল ছিক্স টাইম স্কুটি মোৰ লোৱা ডিউ ষ্টেণ্ডাৰ স্কুটিটো মোৰ বহুত ভাল লাগিছে এইটো কালাৰটো আৰু জেবি মজা নালাগে বেছ কালাৰটো নাইদেন নিথাংমানা नोंथांमोना कमेन्टाव जनायहरदो बोरैहाय नाङो आं मोजां नांदों नोंथांमोना बोरैहाय नांदों नोंथांमोना कमेन्टाव कमेन्टाव हो कमेन्ट दिर आपनालोग कमेन्ट करिब मय इटु बहुत ভাল পাইছো আপনালোক কেনে পাইছে कमेन्ट करिब এইটো হ'ল ডিউ ষ্টেণ্ডাৰ হোণ্ডা কোম্পানী ডিউ ষ্টেণ্ডাৰ স্কুটি হয় চাওক মই পচন্দ হৈছে এইটো স্কুটিটো আং মজা নাংদং বেখাইনে বে স্কুটিটো লানো নাগিদেন নোংমানা বৰিহাই মানে নোংমানা নিশ্চয় কমেন্ট লিখবেন গোদান মডেল স্কুটি নাইদে আমি লাবাই দিনে